বচ্চন পৰিয়ালত ফাট হয় এই মুহূৰ্তৰ বলিউডৰ আটাইতকৈ চৰ্চিত খবৰটোৱে হৈছে যে বচ্চন পৰিয়ালত সম্ভৱত সকলো ঠিকে নাই বচ্চন পৰিয়ালত কি হৈছে বচ্চন পৰিয়াল জি বলিউডৰ অন্যতম এটা প্ৰভাৱশালী পৰিয়াল পৰিয়ালৰ প্ৰতি গৰাকীয়ে তাৰকা বলিউডৰ শেহনশাহ অমিতাভ বচ্চন জয় বচ্চন অভিষেক বচ্চন ঐশ্বৰ্য্যা ৰায় একো একোটা ডাঙৰ নাম একো একোটা জনপ্ৰিয় নাম জি সকলৰ লাখ লাখ কোটি কোটি অনুৰাগী আছে সমগ্ৰ দেশজুৰি নহয় গোটেই বিশ্বজুৰি ঐশ্বৰ্য্যা ৰায় বুলি কলে জি ধৰণৰ তেওঁৰ জনপ্ৰিয়তাই কে ধৰণে অমিতাভ বচ্চন বুলি কোৱাৰ লগে লগে সুযোগ পালে তেওঁক এবাৰ কাষৰ পৰা চাবলৈ হয়তো শেষ নোহোৱা লানি লাগি যাব কিন্তু সেই পৰিয়ালটোত এতিয়া মেলিছে ফাট তেওঁলোকৰ পৰিয়ালৰ একাংশ ঘনিষ্ঠই দাবী কৰা মতে ঐশ্বৰ্য্যা ৰায় ইতিমধ্যে অমিতাভ বচ্চন জয়া বচ্চনৰ সৈতে থাকিও পৃথক হৈছে ঐশ্বৰ্য্যা ৰায় এতিয়া পৃথকে থাকে বেলেগে থাকে ঐশ্বৰ্য্যা ৰায় আৰু অভিষেক বচ্চনৰ মাজৰ সম্পৰ্কৰ জটিলতা বা সমস্যাও কিছু সৃষ্টি হৈ আহিছে আজি কিছু বছৰ ধৰি এনেকুৱা চৰ্চা মাজে সময়ে চলিছে যদিও পাব্লিক ভিউত বা ৰাজহুৱাকৈ তেনেকুৱা কোনো ধৰণৰ ইংগিত কিন্তু পোৱা নাযায় বা পৰিয়ালটোৱে বিভিন্ন মঞ্চত এক লগ হৈ থাকে একগোট হৈ থাকে এক হৈ কেমেৰাৰ আগত ধৰা দিয়ে কিন্তু ইয়াৰ আঁৰত আছে নেকি কিবা বেলেগ এখন ছবি তেওঁলোকৰ একাংশ ঘনিষ্ঠৰ পৰা বিয়পি পৰা খবৰ অনুযায়ী সম্ভৱত এই একেলগে এখন মঞ্চত দেখা দিয়া এই ছবিখনৰ আঁৰত হয়তো তেওঁলোকে লুকুৱাই ৰখা বা লুকুৱাই ৰাখিবলৈ বিচৰা বচ্চন পৰিয়ালৰ সেই সমস্যাবোৰ আছে অভিষেক বচ্চন আৰু ঐশ্বৰ্য্যা ৰায় বচ্চনৰ মাজৰ সম্পৰ্কৰ কথা চৰ্চিত হৈ আছে যদিও শেহতীয়াকৈ বচ্চন পৰিয়ালৰ এই যে তেওঁলোকৰ মাজত মনোমালিন্য বহু পূৰ্বৰে পৰা আছে বা বৰ্তমান একেবাৰে তুংগত পাইছেগৈ এই বিষয়টোৱে চৰ্চা লাহে লাহে যথেষ্ট লাভ কৰিছে আৰু এনেকুৱা এটা পৰ্যায় পাইছেগৈ গোটেই দেশবোৰ যে বৰ্তমান বচ্চন পৰিয়ালৰ সৈতে অৰ্থাৎ অমিতাভ বচ্চন আৰু জয়া বচ্চনৰ সৈতে একেলগে নাথাকে ঐশ্বৰ্য্যা ৰায় বচ্চন আৰু অভিষেক বচ্চন ঐশ্বৰ্য্যা ৰায় বহুতে এই ধৰণে দাবী কৰে যে ঐশ্বৰ্য্যা ৰায় বচ্চন আৰু অভিষেক বচ্চন এতিয়ালৈকে এক হৈ আছে মাত্ৰ তেওঁলোকৰ সন্তানৰ বাবে তেওঁলোকৰ কন্যাৰ বাবে চৰ্চা মতে বা খবৰ অনুযায়ী এতিয়া হেনো ঐশ্বৰ্য্যা ৰায় সাধাৰণতে তেওঁ অভিষেক বচ্চনৰ সৈতে সেই একেটা ঘৰৰে আন এটা অংশত থাকে নতুবা অধিকাংশ সময়ে নিজৰ মাতৃৰ সৈতে কটায় অৰ্থাৎ ঐশ্বৰ্য্যা অভিষেক এতিয়া আৰু অমিতাভ বচ্চন জয়া বচ্চনৰ সৈতে একেলগে নাথাকে বুলিয়েই আৰম্ভ হৈছে চৰ্চা আনকি খবৰ এই পৰ্যন্ত ওলাইছে যে ঐশ্বৰ্য্যা ৰায় বচ্চন আৰু জয়া বচ্চনৰ মাজত পৰ্যায় এনেকুৱা পাইছেগৈ যে দুয়োৰে মাজত এতিয়া একেবাৰেই কোনো ধৰণৰ সম্পৰ্ক নাই কোনো ধৰণৰ কথা বতৰা নহয় আজি কিছু বছৰ ধৰি তেনেকুৱা এটা পৰিৱেশ আহি এতিয়া যেন শেষ পৰ্যায় পাইছেহি আৰু শেহতীয়াকৈ অমিতাভ বচ্চন আৰু জয়া বচ্চনৰ কন্যা শ্বেতা শ্বেতা বচ্চন পৰিয়ালত বা জলছা থাকিবলৈ লোৱাৰ পৰিপ্ৰেক্ষিতত এই যি গোটেই যি পৰিয়ালৰ মাজত যি ফাট মেলা খবৰবোৰ ওলাইছিল এই গোটেই বিষয়টোৱে চৰম পৰ্যায় পাইছেগৈ গোটেই পৰিৱেশটোত আৰু যেন অধিক জটিলতা আনি দিছে শ্বেতা বচ্চনৰ উপস্থিতিয়ে কিন্তু ক'ৰবাত পৰিস্থিতি এনেকুৱা হ'বগৈ নেকি যে ঐশ্বৰ্য্যা ৰায় বচ্চন আৰু অভিষেক বচ্চনৰ বিবাহ বিচ্ছেদ ঘটিবগৈ পাৰে ডিভৰ্চ হ'ব পাৰে হয়তো তেনেকুৱা কোনো এটা পৰিস্থিতি নাহে বুলিয়েই বিভিন্নজনে দাবী কৰিছে কিয়নো যথেষ্ট হাই প্ৰফাইল এটা পৰিয়াল আৰু সম্ভৱতঃ তেওঁলোকে এতিয়াই কোনো তেনেকুৱা এটা ডাঙৰ সিদ্ধান্ত নলয় বুলিয়েই বিভিন্নজনে ভাবে কিন্তু এই গোটেই ছবিখনে যে বচ্চন পৰিয়ালত ফাট মেলিছে এই বিষয়টোৱে কিন্তু এতিয়া লাহে লাহে কেৱল বলিউডেই নহয় সকলোৰে মুখে মুখে চৰ্চা লাভ কৰিছে